নমস্কাৰ সকলোকে পুংখানুপুংখ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি বহুতৰ পৰা কমেণ্ট পাইছিলোঁ যে আমাৰ আসাম হিষ্ট্ৰী যিটো ছিৰিজটো আমি কণ্টিনিউ কৰিব লাগে। তো আজি আমি বিশেষকৈ কমতা কিংডমৰ ওপৰত আলোচনা কৰিম। ইতিমধ্যে আমি প্ৰি হিষ্ট্ৰী ফালৰ পৰা দানৱ বংশ আৰু অসুৰ বংশ আমি আলোচনা কৰিছোঁ। তাৰপিছত এনচিয়েণ্ট আসামৰ পৰা বৰ্মন বংশ, শালস্তম্ভ বংশ আৰু পাল বংশ আমি আলোচনা কৰিছোঁ। এই পাল বংশৰ পাছতে অসমৰ মানে স্থায়ী শাসক বা স্থায়ী শাসন তেনেকুৱা নাছিলে। বিভিন্ন জেগাত বিভিন্নজন ৰজাই নিজৰ নিজৰ ধৰণেৰে শাসন কৰিছিল, ঠিক আছে। তাৰ ভিতৰত উল্লেখনীয় আহোমসকল, চুতীয়াসকল, কছাৰীসকল, তাৰোপৰি কমতা, জিতাৰী, বাৰভূঞা, জয়ন্তীয়া, চিংফৌ, খামতি, মটক, বৰাহী, মৰাণ, ঠিক আছে। তো তাৰপিছতে কি হ'ব, তাৰপিছতে আমি চবেই আমি আলোচনা কৰিছোঁ মোৱামৰীয়া বিদ্ৰোহ আৰু মানৰ আক্ৰমণৰ পিছতে ইংৰাজৰ শাসন হয় আৰু তাৰপিছতে 1947 চনৰ 15 আগষ্ট তাৰিখে ভাৰত স্বাধীন, ঠিক আছে। তো ইয়াৰ ভিতৰত আমি এই আহোম বংশ আমি আলোচনা কৰিছোঁ ট্ৰিক্স ইউজ কৰি পেলাই। এতিয়া আমি বিশেষকৈ আজি এই কমতাপুৰ আৰু কমতা ৰাজ্যতনো কোনে শাসন কৰিছিল, কেনেকৈ শাসন হৈছিলে সেই বস্তুটো চাম। বিশেষকৈ চাব গ'লে এইখিনি দানৱ বংশ, অসুৰ বংশ, বমন বংশ, শালস্তম্ভ বংশ, পাল বংশ, এইখিনি ইনফৰ্মেশ্যন আমি সকলোতে পাই যাওঁ। তাৰপিছতে পাল বংশৰ পাছতে কিন্তু ডাইৰেক্ট আমি আহোমসকলৰ বিষয়ে ডিটেইলছত পাওঁ, ঠিক আছে। তো এই পাল বংশ আৰু আহোমসকলৰ মাজৰ যিটো পৰ্চন, সেই পৰ্চনটোত মানে কোনে শাসন কৰিছিল, ক'ৰ পৰা আহিছিল, কেনেকৈ শাসন কৰিছিল, সেই বস্তুটো আমাৰ ইনফৰ্মেশ্যন আমাৰ হাতত কম থাকে অকণমান, ঠিক আছে। তো এজনে কমেণ্ট কৰি পেলাই কৈছিলে, সুধিছিলে মোক যে এই পাল বংশৰ পাছত আৰু আহোমৰ আহোমসকলৰ আগৰ এই সময়খিনি এবাৰ বনাবচোন ভালকৈ। তো আজি আমি তাৰে এটা অলপ চেষ্টা কৰিব লৈছোঁ, চাওঁ কেনেকৈ আমি সহজকৈ আমি শিকিব পাৰোঁ সেইখিনি, ঠিক আছে। তো এতিয়া আমি এনচিয়েণ্ট আসাম আলোচনা কৰোঁতে বৰ্মন বংশ 350-650 খ্ৰীষ্টাব্দ, শালস্তম্ভ বংশ 655-990 খ্ৰীষ্টাব্দ, পাল বংশ 990-1138 খ্ৰীষ্টাব্দ, ঠিক আছে। এইখিনি আমি বহুত ধুনীয়াকৈ আলোচনা কৰিছোঁ তিনিটা বেলেগ বেলেগ ভিডিঅ'ত। তাৰপিছতে কি হয়, আমি পাল বংশৰ ঠিক শেষৰ ফালে মানে যি গৌড়ৰ যি পাল বংশ আছিলে, গৌড়ৰ পাল বংশৰ এজন শাসকে আহি পেলাই আমাৰ কামৰূপখন আক্ৰমণ কৰিছিলে, ঠিক আছে। তো এতিয়া কি হয়, এইখিনি সময়তে সেই গৌড়ৰ পালবংশীয় এজন শাসকে কামৰূপ শাসন কৰে, ঠিক আছে। তাৰ পাছতে বংগৰ চন্দ্ৰবংশীয় ৰজা এজনেও কামৰূপ শাসন কৰে, ঠিক আছে। তাৰপিছতে পৃথুৱে শাসন কৰে, পৃথুৰ দিনতে মুছলিম ইনভেজন হৈছিলে অসমত। তাৰপিছতে সন্ধ্যাই শাসন কৰে, সন্ধ্যা বুলি এজন ৰজাই শাসন কৰে। তো এই সন্ধ্যাই মানে মুছলিম বাৰে বাৰে মুছলিম ইনভেজন হৈ থকাৰ কাৰণে কামৰূপৰ পৰা ৰাজধানীখন কমতাপুৰলৈ লৈ গৈছিলে, ঠিক আছে। তো এই কমতাপুৰৰ শাসকসকলক কিন্তু এজন পৰাক্ৰমী ৰজা আৰিমত্তই কিন্তু হৰুৱাইছিলে, ঠিক আছে। এতিয়া আৰিমত্তক কিছু কিছু মানে চৰ্চত কয় জিতাৰী বংশৰ ৰজা বুলি, আৰু কিছু কিছু চৰ্চত মানে কয় তেখেত পৰাক্ৰমী ভূঞা আছিলে বুলি, ভূঞা বাৰভূঞা এজন আছিলে বুলি কয়। তাৰপিছতে আহে খেন বংশ, এই যি জিতাৰী বংশ সেই হয়, তাৰপিছত খেন বংশ। তাৰপিছতে বাৰভূঞাসকল ঠিক শাসক বুলি ক'ব নোৱাৰি, কিন্তু তেওঁলোকে কিন্তু মানে চান্স বুজি পেলাই কোনো কোনো সময়ত কিন্তু শাসকৰ মানে ৰোলো প্লে কৰিছিলে মানে ক'ব গ'লে, ঠিক আছে। তাৰপিছতে আহে চুতীয়া বংশ, চুতীয়া বংশ সেইখিনি সময়তে চুতীয়াসকলৰ সমসাময়িক সময়তে, ইফালে চুতীয়াসকলেতো আমি চবেই জানো যে শদিয়া ফালে শাসন কৰিছিলে, ঠিক সেইখিনি সময়তে নুমলীগড়ৰ ওচৰৰ পৰা নগাঁৱৰ ওচৰলৈকে এইখিনি কছাৰী বংশই শাসন কৰিছিলে, ঠিক আছে। আৰু সেইখিনি সময়তে আমি জানো যে চুকাফাই আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিছিল, আৰু চুকাফা যেতিয়া আহিছিল তেতিয়া চুকাফাই মেনশ্যন কৰা মতে, যিটো বুৰঞ্জীত, আহোম বুৰঞ্জীত মেনশ্যন আছে যে সেইখিনি সময়ত বৰাহী চিফ
আৰু মৰাণ চিফে শাসন কৰিছিল। ঠিক আছে, এতিয়া কোনো কোনোৱে লোকে কয় যে বৰাহীসকল বেলেগ নহয়, কছাৰীৰে এটা অংশ। ঠিক আছে, আৰু ঠিক তেনেকৈ মৰাণসকলো বেলেগ নহয়, মৰাণসকলো সেই কছাৰীৰে এটা অংশ। ঠিক আছে, তো মানে কছাৰী বংশ বেলেগকৈ থকাৰ উপৰিও হয়তো বৰাহীৰ চিপ বেলেগকৈ আছিলে আৰু মৰাণ চিপ বেলেগকৈ আছিলে আহোম ৰজা চুকাফা অহাৰ সময়ত। ঠিক আছে, আৰু সেইখিনি সময়ৰ ঠিক পাছতে আমাৰ কমতাত কোচ ৰাজ্য, বিশ্বসিংহই কোচ ৰাজ্য প্ৰতিষ্ঠা কৰে আৰু সেইখিনি সময়তে আমাৰ আহোম বুৰঞ্জীত বা বেলেগ বেলেগ বুৰঞ্জীত আমি জয়ন্তীয়া ৰাজ্যৰ কথাও আমি মেনশ্যন পাওঁ। ঠিক আছে, তো এইখিনি মই থুলমূলকৈ মানে কি কি আমি চাব লাগে সেইখিনি মই কৈ লৈছোঁ এবাৰ। তাৰপিছতে যেতিয়া আমাৰ বিদ্ৰোহ হয় আৰু মানৰ আক্ৰমণ হয় সেইখিনি সময়ত মানে আহোম সাম্ৰাজ্য অকণ দুৰ্বল হৈ গৈছিলে। ঠিক আছে, আৰু সেই দুৰ্বলতাৰ সুযোগ লৈ পেলাই ঠিক শদিয়াৰ ওচৰে পাজৰে নতুন নতুন ৰাজ্য কিছুমান ফৰ্ম হৈছিলে, যেনেকৈ চিংফু ৰাজ্য, মটক ৰাজ্য, খামটি ৰাজ্য। ঠিক আছে, এনেকুৱা ধৰণৰ সৰু সৰু ৰাজ্য কিছুমান ফৰ্ম হৈছিলে। তাৰপিছতেই জানো আমি ইয়াণ্ডাবু সন্ধিৰ যোগেদি আমাৰ অসমখন ইংৰাজৰ হাতলৈ যায়। ঠিক আছে, 1826ৰ পৰা 1947লৈকে ইংৰাজৰ শাসন হয়, তাৰপিছত 1947ৰ 15 আগষ্টত ভাৰত স্বাধীন। ঠিক আছে, তো এতিয়া আমি অকণমান ডিটেইলছত চাম, এইখিনি হ'ল থুলমূলকৈ চালোঁ আমি অকণমান বস্তুখিনি, ডিটেইলছত চাবলৈ বস্তুখিনি এনেকৈ চাম আমি। মেইনলি আমি মানে আপাৰ আসাম লোৱাৰ আসাম গোটেইখিনি কম্বাইন নকৰোঁ মানে। ঠিক আছে, মানে আহোম সাম্ৰাজ্য, চুতীয়া সাম্ৰাজ্য গোটেইখিনি কম্বাইন নকৰোঁ। আমি প্ৰথমতে চাওঁ যে কামৰূপৰ যিটো শাসন, এই কামৰূপৰ শাসনটো মানে ছিকুৱেঞ্চত মানে কেনেকৈ কেনেকৈ শাসন হৈছিলে। ঠিক আছে, তো আমি সকলোৱে জানো যে মহীৰংগ দানৱী আমাৰ কামৰূপৰ প্ৰথমজন শাসক। ঠিক আছে, মহীৰংগ দানৱ হৈছে কামৰূপৰ প্ৰথমজন শাসক, আৰু সেয়া হ'ল দানৱ বংশ আৰম্ভণি, আৰু পিছতহে অসুৰ বংশ নৰকাসুৰ। ঠিক আছে, তো এইখিনি হৈ যায় আমাৰ প্ৰাগ ঐতিহাসিক অসম বা প্ৰি হিষ্ট্ৰী আসাম। ঠিক আছে, তাৰপিছতে এনচিয়েণ্ট আসামৰ ফালৰ পৰা বৰ্মন বংশ, শালস্তম্ভ বংশ, পাল বংশ। এতিয়া শালস্তম্ভ বংশই বাৰু কিছু মানে তেওঁলোকৰ মেইন সময়খিনি কিন্তু ৰাজধানী আছিলে হাটোকেশ্বৰপুৰ মানে তেজপুৰৰ ওচৰত। তো তথাপিও আমি এইখিনি একেলগে মেনশ্যন কৰিছোঁ ইয়াতে কামৰূপৰে বুলি, কাৰণ কামৰূপৰ পৰা শ্বিফ্ট কৰিছিলে আকৌ পাল বংশৰ ৰজাসকলে, পিছত আকৌ এই হাৰুপেশ্বৰৰ পৰা আকৌ কামৰূপলৈ লৈ আহিছিলে। ঠিক আছে, এতিয়া বিশেষকৈ ইম্পৰ্টেণ্ট আমি যিখিনি আমি আজি আলোচনা কৰিব লৈছোঁ, এই পাল বংশৰ শেষৰজন ৰজাক গৌড়ৰ পালবংশীয় এজন শাসকে আক্ৰমণ কৰি পেলাই কামৰূপখন অধিকাৰ কৰি লৈছিলে। ঠিক আছে, গৌড়ৰ পালবংশীয় এজন ৰজা যাৰ নাম আছিলে বৈদ্যদেৱ, বৈদ্যদেৱে কামৰূপখন আক্ৰমণ কৰি পেলাই নিজৰ অধীনলৈ লৈ গৈছিল। ঠিক আছে, তেওঁ শাসন কৰাৰ পাছতে আকৌ বংগৰ চন্দ্ৰবংশীয় ৰজা এজনেও কামৰূপখন শাসন কৰিছিল। ঠিক আছে, তাৰপিছতে দুজন উল্লেখনীয় ৰজা পৃথু আৰু সন্ধ্যা। পৃথুৰ সময়ত 3 বাৰ মুছলিম আক্ৰমণ হৈছিলে আৰু সন্ধ্যাৰ সময়ত 1 বাৰ আক্ৰমণ হৈছিলে। ঠিক আছে, তো এইখিনি আমি ডিটেইলছত চাম অকণমান পিছত। কিন্তু এই যে পৃথুৰ সময়ত 3 বাৰ হ'ল আক্ৰমণ, সন্ধ্যাৰ সময়ত যে 1 বাৰ হ'ল আক্ৰমণ, মানে টোটেল 4 বাৰ যে আক্ৰমণ হ'ল, সেইকাৰণে সন্ধ্যাই কি কৰিলে, এই কামৰূপত যিখন ৰাজধানী আছিলে সেই ৰাজধানীখন অকণমান লেফ্টৰ ফালে শ্বিফ্ট কৰিলে, মানে কমতাপুৰলৈ শ্বিফ্ট কৰিলে, কাৰণ এইফালৰ পৰাহে আক্ৰমণবিলাক হৈ থাকে বাওঁফালৰ পৰা। চ' ৰাজধানীখন শ্বিফ্ট কৰিছে যাতে মানে মেইন জেগালৈ অহাৰ আগতেই যাতে প্ৰতিহত কৰিব পাৰে। ঠিক আছে, তো সেইকাৰণে সন্ধ্যাই ক'ব গ'লে কামৰূপৰ পৰা কমতাপুৰলৈ ৰাজধানীখন শ্বিফ্ট কৰিছিলে। ঠিক আছে, তাৰপিছত কমতাপুৰত কমে সন্ধ্যা, সিন্ধুৰাই, প্ৰতাপধ্বজ এনেকৈ শাসন কৰিছে। এটা সময়ত কিন্তু সেই কমতাপুৰখন আকৌ ভাগ হৈ গৈছিলে। কমতাপুৰখন ভাগ হৈ গ'ল কেনেকৈ, এটা পৰ্চন হৈ গ'ল গৌৰেশ্বৰৰ শাসকে শাসন কৰিছিল, আৰু এটা হ'ল কমতেশ্বৰ আৰু এটা হ'ল গৌৰেশ্বৰে শাসন কৰিছিল, এটা কমতেশ্বৰে শাসন কৰিছিল।
ঠিক আছে তো এইখিনি সময়তে উল্লেখযোগ্য দুজন ৰজা হল দুর্লভনারায়ণ আৰু ইন্দ্রনারায়ণ ঠিক আছে আমি সামিতে দুর্লভনারায়ণ আৰু ইন্দ্রনারায়ণ এতিয়া এই ইন্দ্রনারায়ণক আকৌ বধ কৰি পেলে ৰজা হৈছিলে আৰিমত্ত এজন পৰাক্ৰমী ৰজা তেখেতে প্ৰায় কব গলে দৰঙৰ পৰা একদম বিশ্বনাথলৈকে শাসন কৰিছিলে আৰিমত্তই আৰু তেখেত জিতাৰী বংশৰ বুলি কয় আৰু কিছু কিছু মানে পিছৰ ফালে যিখিনি ৰজা আছিলে তেওঁলোকক তিৱা শাসক বুলিও কোৱা হয় ঠিক আছে এই জঙাল বলহু যে গড় বুলি কোৱা কয় যে আমি নগাঁৱৰ পৰা যিটো গুৱাহাটীৰ ৰাস্তাত আমি জোঙাল বলহুৰ এটা মূৰ্তি এটা পাওঁ আজিকালি দেখিবলৈ এই জোঙাল বলহু আছিলে মানে এই জিতাৰী বংশৰে এজন ৰজা ঠিক আছে তো এতিয়া এই জিতাৰী বংশৰ ঠিক শেষৰজন ৰজা মৃগাংগ বা জোঙাল বলহু অপুত্ৰক আছিলে ঠিক আছে সেইকাৰণে তাৰ পিছতে খেন বংশ প্ৰতিষ্ঠা হয় ঠিক আছে খেন বংশ বহুত বেছি দিনৰ কাৰণে নহয় কম দিনৰ কাৰণে 1440 পৰা 1498লৈকে খেন বংশ প্ৰতিষ্ঠা কৰে ঠিক আছে তাৰপিছত কি হয় বংগৰ নবাব হুছেইন শ্বাহে খেন বংশৰ শেষৰজন ৰজা বধ কৰে সৰু একযুদ্ধত ঠিক আছে কিন্তু হুছেইন শ্বাহে নিজে শাসন নকৰে তেখেতৰ পুত্ৰ ডেনিয়েলক হাজোৰ শাসনকৰ্তা পাতি পেলাই তেখেত হুছেইন শ্বাহ গুচি যায় ঠিক আছে তো মই অকণমান আগত কৈছোঁৱেই যে ভূঞাসকলে মানে সদায় তেখেতসকল যদিও মানে মাটিৰ মানে হৰ্তাকৰ্তা ভূৰ জমিদাৰ নিচিনা আৰু কিন্তু তেওঁলোকে কিন্তু চাঞ্চ বুজি বুজি কেতিয়াবা আকৌ মানে শাসক হিচাপেও কাম কৰে তো এই ডেনিয়েলক কিন্তু ভূঞাসকলে বধ কৰিলে আৰু ক'ব গ'লে অকণমান দিন তেওঁলোকে মানে কামৰূপ অধিকাৰো কৰিলে ক'ব গ'লে ঠিক আছে কিন্তু সেইখিনি সময়তে ভূঞাসকলেও আকৌ তলতীয়া কৰিলে আহোমসকলে ঠিক আছে কাৰণ যেতিয়া হাজোৰ ওচৰে পাজৰে যেতিয়া এই ভূঞাসকলে শাসন কৰি আছে তেতিয়া কিন্তু শিৱসাগৰৰ ওচৰে পাজৰে মানে ডাঙৰ আহোম সাম্ৰাজ্য ঠিক আছে তো কিবা এটা হেৰি কৰি পেলাই ভূঞাসকলক তলতীয়া কৰিলে আহোমসকলে ঠিক আছে তো তাৰ পাছতেই কি হয় বিশ্বসিংহই কমতাত কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কৰে ঠিক আছে বিশ্বসিংহই কমতাত কমতাপুৰত বা কমতাত কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠা কৰে ঠিক আছে এইখিনি হ'ল আমি কাহিনী আকাৰে অকণমান বস্তুখিনি জুকিয়াই চালোঁ এতিয়া এইখিনিতে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট এই যে অকণমান আগত ক'লোঁ মই কমতাপুৰখন ভাগ হৈছিলে কমতাপুৰখনৰ এটা অংশ গৌৰেশ্বৰে শাসন কৰিছিল এটা অংশ কমতেশ্বৰে শাসন কৰিছিল ঠিক আছে তো এই গৌৰেশ্বৰ আৰু কমতেশ্বৰে শাসন কৰি থাকোঁতেই কি হ'ল বাৰ ঘৰ ভূঞা পৰিয়াল এই গৌৰেশ্বৰৰ পৰা এই কমতেশ্বৰলৈ মানে উপহাৰস্বৰূপে দিন দান কৰিলে মানে উপহাৰস্বৰূপে পঠালে তেওঁলোকে তেতিয়া আগৰ দিন মানে এইটো এনেকুৱা আছিলে যেতিয়া আমাৰ বুজাবুজি হয় বা ভাল বন্ধুত্বৰ হেৰি হয় তেতিয়া মানে আমি মানুহ আদান প্ৰদান হয় যে আমি এই দুঘৰ তোমালোকৰ তালৈ পঠাইছোঁ এই পাঁচঘৰ আমি আপোনালোকৰ তালৈ পঠাইছোঁ এনেকুৱা ধৰণৰ মানে আদান প্ৰদান হয় তেতিয়াহে মানুহৰ নতুন নতুন চিন্তা আহিব নতুন নতুন ভাৱধাৰা আহিব সেইকাৰণে আদান প্ৰদান ঘটে আগৰ দিনত ঠিক আছে তো এই কনৌজৰ মানে বাৰ ঘৰ ভূঞা পৰিয়ালৰ মানুহ এই গৌৰেশ্বৰে কমতেশ্বৰলৈ পঠালে ঠিক আছে আৰু এই বাৰ ঘৰ ভূঞাৰ ভিতৰতেই মানে আছিলে লণ্ডাদেৱ ঠিক আছে লণ্ডাদেৱৰ পুত্ৰ চণ্ডীবৰ চণ্ডীবৰৰ নাতি কুসুম্বৰ ভূঞা কুসুম্বৰ ভূঞাৰ পুত্ৰ আছিলে শংকৰদেৱ ঠিক আছে তো এই মানে শংকৰদেৱৰ যি মানে ভূঞাসকলৰ যি বস্তুখিনি ক'ব গ'লে এইখিনি বস্তুতে আমাৰ লিংক হৈ আছে কমতাপুৰতে ঠিক আছে কমতাপুৰৰ মানে গৌৰেশ্বৰৰ গৌৰেশ্বৰ ধৰ্মনাৰায়ণ আৰু কমতেশ্বৰ হ'ল দুৰ্লভনাৰায়ণ এই ধৰ্মনাৰায়ণে দুৰ্লভনাৰায়ণলৈ পঠাইছিলে বাৰঘৰ ভূঞা ঠিক আছে সেইকাৰণে বাৰ ভূঞা বুলিও কয় সেইকাৰণে বাৰগঞা ভাওনা বুলিও কয় এই বস্তুটো বাৰ বস্তুটো কিন্তু ইয়াতেও ইনভল্ভ হৈ আছে ষ্টাৰ্টিঙতে বাৰ ঘৰে ভূঞা আহিছিলে প্ৰথমতে ঠিক আছে সেইকাৰণে বাৰ ভূঞা বুলি কোৱা তেওঁলোকক ঠিক আছে এতিয়া আমি চাওঁ অকণমান ভালকৈ আমি সকলোৱে জানো যে পাল বংশ প্ৰতিষ্ঠা হৈছিলে পাল বংশ প্ৰতিষ্ঠা কৰিছিল ব্ৰহ্মপালে 990 খ্ৰীষ্টাব্দত আৰু পাল বংশৰ শেষৰজন ৰজা আছিলে জয়পাল তেখেতৰ একদম শেষৰ সময়খিনি আছিলে 1138
ঠিক আছে এতিয়া এইখিনি সময়তে মানে গৌড়ৰ পালবংশীয় ৰজা গৌড়ৰ পালবংশীয় ৰজা বৈদ্যদেৱে এই জয়পালক হৰুৱাই পেলাই কামৰূপখন অধিকাৰ কৰি লয় ঠিক আছে এতিয়াও আমাৰ উত্তৰ গুৱাহাটীত বৈদ্যগড় বুলি এটা জেগা আছে বৈদ্যগড় বুলি গড় এটা আছে ঠিক আছে তো এই বৈদ্যগড় মানে বৈদ্যদেৱৰ লগত লিংক হৈ আছে ঠিক আছে তাৰ উপৰি বৈদ্যদেৱৰ এটা কপাৰ প্লেট ইনস্ক্ৰিপশ্যনো আমি পাইছোঁ ঠিক আছে তো এই বস্তুকেইটা আমাৰ মনত ৰাখিবলৈ সুবিধা হ'ব বৈদ্যগড় আৰু বৈদ্যদেৱৰ কপাৰ প্লেট ইনস্ক্ৰিপশ্যন ঠিক আছে তাৰপিছতে খুব কম দিনৰ কাৰণে এজন ভাস্কৰ বুলি ৰজা এজনে শাসন কৰিছিলে এইটো অনুমান কৰা হৈছে হয়তো চাগে এই গৌড়ৰ পালবংশীয় ৰজাৰেই হ'ব এই দুজন ৰজা ঠিক আছে তাৰপিছতে এজন ৰজা নাম হ'ল বল্লভদেৱ এই বল্লভদেৱৰো কপাৰ প্লেট ইনস্ক্ৰিপশ্যন পোৱা গৈছে আৰু তেখেতে মেনশ্যন কৰিছে যে তেখেতৰ দেউতাক হ'ল উদয়কৰ্ণ আৰু তেখেতৰ ককা দেউতাক হৈ গ'ল ৰায়াৰীদেৱ ৰায়ৰীদেৱ ঠিক আছে তো মানে ক'ব গ'লে এই তিনিজন ৰজা এই মানে বংশৰ চন্দ্ৰবংশীয় ৰজা বুলি এই ইনস্ক্ৰিপশ্যনটোতে উল্লেখ আছে ঠিক আছে বংগৰ চন্দ্ৰবংশীয় ৰজা আছিলে ৰায়াৰীদেৱ উদয়কৰ্ণ আৰু বল্লভদেৱ ঠিক আছে বৈদ্যদেৱ ভাস্কৰ ৰায়াৰীদেৱ উদয়কৰ্ণ বল্লভদেৱ এতিয়া এই গৌড়ৰ পালবংশীয় ৰজা আৰু বংগৰ চন্দ্ৰবংশীয় ৰজাৰ পাছতে এজন বিৰাট পৰাক্ৰমী ৰজা তেখেতৰ নাম আছিলে পৃথু ঠিক আছে আৰু তেখেতৰ আৰু বহুতকেইটা নাম আছে মানে হয়তো তেখেতে বহুত বহলভাৱে শাসন কৰিছিলে বহুত দূৰলৈকে শাসন কৰিছিলে হয়তো আৰু সেইকাৰণে তেখেতক হয়তো বেলেগ বেলেগ জেগাত বেলেগ বেলেগ নামেৰে নাম মতা হৈছিলে চাগে তো তেখেতৰ নাম আছিলে পৃথু পৃথু ৰাজ বুলিও কয় বাৰ্টু বুলিও কয় জল্পেশ্বৰ বুলি কয় বিশ্ব সুন্দৰদেৱ বুলিও কয় ঠিক আছে আৰু এই কোৱা হয় তেখেতেই জলপাইগুৰিত মানে এটা শিৱ মন্দিৰ বনাইছিলে কাৰণে জল্পেশ্বৰ বুলি কয় তেখেতক ঠিক আছে জলপাইগুৰিত এটা শিৱ মন্দিৰ বনাইছিলে কাৰণে জল্পেশ্বৰ বুলি কয় তো এই পৃথুৰ সময়তে আমাৰ কামৰূপত বা কমতাপুৰত প্ৰথমবাৰৰ বাবে মুছলিম আক্ৰমণ হৈছিলে 1206 খ্ৰীষ্টাব্দত ঠিক আছে তাৰপিছতে পৃথুৰ পাছতে এজন ৰজা সমুদ্ৰপালে শাসন কৰিছিল আৰু এই তেখেতৰ পাল নামটোৱে বুজায় যে তেখেতে মানে আমাৰ হয়তো কামৰূপৰ পাল বংশৰে এজন ৰজা হ'ব ঠিক আছে তো পৃথুৰ পিছতে আহে সমুদ্ৰপাল আৰু সমুদ্ৰপালৰো কিন্তু এই মানে আমবাৰী গুৱাহাটীৰ আমবাৰী এটা ৰক ইনস্ক্ৰিপশ্যন আছে ঠিক আছে সমুদ্ৰপালৰ যেতিয়া ইনস্ক্ৰিপশ্যন থাকিব মুছলিম ইনভেজন থাকিব মানে ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে ঠিক আছে তাৰপিছতে আহে সন্ধ্যা সন্ধ্যাৰ সময়তো মুছলিম ইনভেজন হৈছিলে আৰু সেই বাৰে বাৰে যে ৰিপিটেড মানে আক্ৰমণ হৈ আছে সেইকাৰণে সন্ধ্যাই কি কৰিলে কামৰূপখনৰ মানে ৰাজধানীখন কামৰূপৰ পৰা কমতাপুৰলৈ শ্বিফ্ট কৰি লৈ গ'ল কেপিটেল শ্বিফ্ট কৰিলে ঠিক আছে তো এই ধৰণেৰে মানে আমাৰ পাল বংশৰ পাছতে এইসকল ৰজাই শাসন কৰিছিল বৈদ্যদেৱ ভাস্কৰ এওঁলোক হৈ গ'ল গৌড়ৰ পালবংশীয় ৰজা তাৰপিছত ৰায়ৰীদেৱ উদয়কৰ্ণ বল্লভদেৱ এওঁলোক হ'ল বংগৰ চন্দ্ৰবংশীয় ৰজা তাৰপিছত পৃথু সমুদ্ৰপাল আৰু সন্ধ্যা এই পৃথু আৰু সন্ধ্যা বিশেষকৈ বহুত ইম্পৰ্টেণ্ট পৃথুৰ দিনত তিনিবাৰ মুছলিম ইনভেজন হৈছিলে আৰু সন্ধ্যাৰ সময়ত এবাৰ মুছলিম ইনভেজন হৈছিলে ঠিক আছে এতিয়া মুছলিম ইনভেজন আমি একেলগে চাই লওঁ সময়খিনি মধ্যযুগৰ অসমত মিডিভেল আসাম আসামত বিদেশী তুৰ্কীসকলৰ আক্ৰমণ ঠিক আছে বিদেশী তুৰ্কীসকলৰ আক্ৰমণ তো এইখিনি সময়ত মানে তুৰ্কীসকলে পৃথিৱীৰাজ চৌহানক হৰুৱাই পেলাই উত্তৰ ভাৰতত মানে শাসন কৰিয়ে আছিল ঠিক আছে এই তুৰ্কীসকলৰে সেনাপতিজনে আহি পেলাই বংগও অধিকাৰ কৰি লৈছিলে তেতিয়া সেইটো কাৰণে তেওঁলোকৰ সুবিধা হৈছিলে অসমখন আক্ৰমণ কৰিবৰ কাৰণে উত্তৰ ভাৰত তেওঁলোকৰ দখলত বংগ তেখেতৰ তেওঁলোকৰ দখলত গতিকে অসমখন তেওঁলোকে বাৰে বাৰে আক্ৰমণ কৰিব চেষ্টা কৰিছিল তো প্ৰথমবাৰ আক্ৰমণ হৈছে 1206 খ্ৰীষ্টাব্দত কোনে আক্ৰমণ কৰিছিলে মহম্মদ বিন বক্তিয়াৰ খিলজী
ঠিক আছে 1206 খ্রিস্টাব্দত মোহাম্মদ বিন বক্তিয়ার খিলজি আক্রমণ কৰিছিল আমাৰ ৰজা আছিল কোন পিঠু আৰু এইখন যুদ্ধত বক্তিয়ার খিলজি হাৰিছিল ঠিক তাৰ পাছতে 1226 খ্রিস্টাব্দত মানে 20 বছৰৰ পাছত গিয়াসউদ্দিন খিলজিয়ে আকৌবাৰ আক্রমণ কৰিছিল পিঠুৰ সময়তে এইখন যুদ্ধটো গিয়াসউদ্দিন খিলজি হাৰিছিল পিঠুৱে হৰুৱা পিঠু মানে ইমানেই পৰাক্রমী আছিল প্ৰথম যুদ্ধটো তেখেত জিকিছিল সেকেন্ড যুদ্ধটো তেখেত জিকিছিল তাৰ পিছতে আকৌ 2 বছৰৰ পিছত নাসিরউদ্দিন বুলি আৰু এজনে অসম বা কামৰূপ বা কমতাপুৰ আক্রমণ কৰিলে পিঠুৰ সময়তে কিন্তু এই যুদ্ধত কিন্তু পিঠু মৃত্যু হল ঠিক আছে 1228 খ্রিস্টাব্দত পিঠুৰ মৃত্যু হল নাসিরউদ্দিনৰ হাতত তাৰ পিছতে নেক্সট এটা ডাঙৰ আক্রমণ হয় আকৌ 1257 আক্রমণ কৰে টুগ্ৰিল খা টুগ্ৰিল খাই আক্রমণ কৰে আৰু সেইখিনি সময়ত ৰজা আছিলে সন্ধ্যা ঠিক আছে তো এই যুদ্ধখনত আমাৰ বিশেষ পদ্ধতি আমি ব্যৱহাৰ কৰি পেলাই আমি হৰুৱাইছিলোঁ কিন্তু তথাপি সন্ধ্যায় চিন্তা কৰিছিলে কথাটো যে যিহেতু এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰ যিহেতু আক্ৰমণ হৈছে গতিকে ভৱিষ্যতে চাগে আকৌ আক্ৰমণ হ'ব পাৰে গতিকে কি কৰিলে 1260 খ্ৰীষ্টাব্দত এই 1257 যে লাষ্ট আক্ৰমণটো হ'ল ঠিক 3 বছৰৰ পাছত 60 খ্ৰীষ্টাব্দত ৰাজধানী কামৰূপৰ পৰা কমতাপুৰলৈ শিফ্ট কৰি লৈ গ'ল ঠিক আছে এতিয়া নতুন ৰাজধানী কমতা বুলিও কয় কমতাপুৰ বুলিও কয় বা কামৰূপ কমতা বুলি কয় ঠিক আছে আৰু শাসকজনক কমতেশ্বৰ বা কামেশ্বৰ বুলি কয় ঠিক আছে এতিয়া এই প্ৰথম যে আক্ৰমণটো হ'ল 1206 খ্ৰীষ্টাব্দত মহম্মদ বিন বক্তিয়াৰ খিলজিৰ দ্বাৰা এই বস্তুটো ধুনীয়াকৈ লিখা আছে উত্তৰ গুৱাহাটীৰ কানাই বৰশী বোৱা শিলালিপি ঠিক আছে কানাই বৰশী বোৱা শিলালিপি তাতে লিখা আছে এনেকে শিলটোতে 1127 শকৰ চ'ত মাহৰ 13 দিনৰ দিনাখন কামৰূপলৈ আহি তুৰস্কসকল ধ্বংসপ্ৰাপ্ত হয় এই তুৰ্কীসকলক মানে বেলেগ বেলেগ ভাষাত বিশেষকৈ তুৰস্ক বুলি কোৱা হয় ঠিক আছে তুৰ্কীসকলৰ আক্ৰমণটো তুৰস্ক বুলি কৈছে এইটো ভাষাত আৰু এটা মোক কুৱেশ্যন সুধিছিলে এবাৰ কমেণ্টত এই শকটো আমি কিয় ব্যৱহাৰ কৰোঁ ঠিক আছে তো শকটো কিয় ব্যৱহাৰ কৰা যায় এইটো আচলতে কি হয় আগৰ দিনত কিছুমান শাসক বা কিছুমান শাসক গোষ্ঠীৰ নামতে মানে আমাৰ কেলেণ্ডাৰখিনি নামাকৰণ হৈ যায় মানে দিন বাৰবিলাক দিন বিশেষকৈ মানে নামাকৰণ হৈ যায় তেন যেনেকৈ একদম চিম্পল মানে বুজাবলৈ গ'লে ভাস্কৰ বৰ্মনে যেতিয়া শাসন কৰিছিল ভাস্কৰ বৰ্মনৰ পাছতেই ভাস্কৰাব্দ শব্দটো ব্যৱহাৰ হয় আৰু সেইটো এনেকুৱা নহয় যে আমাৰ এই আমাৰ অসমতে ব্যৱহাৰ হয় বা কামৰূপতে ব্যৱহাৰ হৈছিলে ভাস্কৰাব্দ শব্দটো একদম চিলেটত ব্যৱহাৰ হৈছিলে তাৰপিছতে একদম ত্ৰিপুৰা ফালে ব্যৱহাৰ হৈছিলে মানে বহুত দূৰ দূৰণিলৈকে বস্তুটো ব্যৱহাৰ হয় এজন ডাঙৰ শাসক বা ডাঙৰ শাসক গোষ্ঠীৰ নামতে ঠিক আছে তো এতিয়া আমি এটা লাইন কেতিয়াবা শুনা পাওঁ শক হুন পাঠান শক হুন পাঠান এই শকসকলৰ গোষ্ঠীটোৱে যেতিয়া শাসন কৰিছিল তাৰ পাছৰ পৰাই এই শকৰ আৰম্ভ হৈছিলে ঠিক আছে তো তেনেকৈ মানে আমি মিলাব পাৰোঁ ভাস্কৰাব্দ শকাব্দ ভাস্কৰ বৰ্মনৰ পাছৰ পৰাই ভাস্কৰাব্দ শকসকলৰ পাছৰ পৰাই শক ঠিক আছে তো এই বস্তুবিলাক এনেকৈ ব্যৱহাৰ কৰা হয় তো এইখিনি লিখা আছে কানাই বৰশী বোৱা শিলালিপি উত্তৰ গুৱাহাটীত আৰু এইটো লিখা আছে 1206 খ্ৰীষ্টাব্দত যিখন যুদ্ধত পৃথুৱে মহম্মদ বিন বক্তিয়াৰ খিলজিক হৰুৱাইছিলে সেই বিষয়ে ধুনীয়াকৈ উল্লেখ কৰা আছে ঠিক আছে তো এতিয়ালৈকে আমি কোনখিনিলৈকে চালোঁ ৰজাৰ নাম আমি চালোঁ পাল বংশৰ শেষৰজন ৰজা জয়পালৰ পাছত বৈদ্যদেৱে শাসন কৰে তাৰপিছত ভাস্কৰ তাৰপিছত ৰায়ৰীদেৱ উদয়কৰ্ণ বল্লভদেৱ পৃথু সমুদ্ৰপাল সন্ধ্যা ঠিক আছে এই সন্ধ্যাৰ পাছত কমতেশ্বৰ বা কামেশ্বৰ সন্ধ্যাৰ পাছত ৰজা হ'ব সিন্ধু ৰায় ঠিক আছে তাৰপিছতে ৰজা হয় ৰূপনাৰায়ণ তাৰপিছতে ৰজা হয় সিংহধ্বজ তাৰপিছতে ৰজা হয় কিন্তু প্ৰতাপধ্বজ ঠিক আছে এতিয়া
ৰজা কিজনৰ নামৰ লগত যিহেতু মই একো তেনেকুৱা বিশেষ লাইন মেনশ্যন কৰা নাই, গতিকে এই সিন্ধুৰাই ৰূপনাৰায়ণ আৰু সিংহধ্বজৰ নামটো আমি মনত নাৰাখিলেও হ'ব। কিন্তু এই প্ৰতাপধ্বজৰ নামটো মনত ৰাখিব লাগিব, কিহৰ কাৰণে, প্ৰতাপধ্বজৰ জীয়ৰী ৰজনী কুঁৱৰীক আহোম ৰজা চুখ্ৰামফালে বিয়া দিয়া হৈছিলে, ঠিক আছে। গতিকে যিহেতু এটা ডাঙৰ এটা দুখন ডাঙৰ ডাঙৰ ৰাজ্যৰ লগত এইটো সন্ধি হৈছে, গতিকে মানে আমি মনত ৰাখিব লাগিব। ইয়াতে বিশেষকৈ কমতাপুৰৰ ৰজা প্ৰতাপধ্বজ ইনভল্ভ হৈ আছে, আহোম ৰজা চুখ্ৰামফা ইনভল্ভ হৈ আছে, তাৰপিছত প্ৰতাপধ্বজৰ জীয়ৰী ৰজনী কুঁৱৰী লিংক হৈ আছে। গতিকে কুৱেশ্যনত আহিব পাৰে যে চুখ্ৰামফাই কোনজন কমতা ৰজাৰ জীয়ৰীক বিয়া পাতিছিলে, প্ৰতাপধ্বজৰ জীয়ৰীক বিয়া পাতিছিলে, হয় ঠিক আছে। নহ'লে সুধিব পাৰে প্ৰতাপধ্বজৰ জীয়ৰীৰ নাম কি আছিলে যাক আহোম ৰজা চুখ্ৰামফাই বিয়া পাতিছিলে, ৰজনী কুঁৱৰী, ঠিক আছে। কিন্তু এতিয়া এই প্ৰতাপধ্বজৰ সময়তেই মানে প্ৰতাপধ্বজ যেতিয়া ঢুকালে, তেতিয়া প্ৰতাপধ্বজৰ পুত্ৰ দুৰ্লভনাৰায়ণ বহুত কম বয়সীয়া আছিলে, ঠিক আছে। প্ৰতাপধ্বজ ঢুকোৱাৰ সময়ত প্ৰতাপধ্বজৰ পুত্ৰ দুৰ্লভনাৰায়ণ বহুত কম বয়সীয়া আছিলে, সেইকাৰণে ভতিজাক ধৰ্মনাৰায়ণে শাসনভাৰ গ্ৰহণ কৰিছিলে, ঠিক আছে। আৰু শাসনভাৰ গ্ৰহণ কৰি পেলাই অলপ বুদ্ধিৰে মানে এই দুৰ্লভনাৰায়ণক ৰাজ্যৰ একাংশ দি দিছিলে, এটা চুকত এটা জেগা দি দিছিলে আৰু নিজে বেছিখিনি জেগা শাসন কৰিছিলে, ঠিক আছে। তো এই ধৰ্মনাৰায়ণ মানে প্ৰতাপধ্বজৰ ভতিজা আৰু এয়া প্ৰতাপধ্বজৰ পুত্ৰ দুৰ্লভনাৰায়ণ, ঠিক আছে। এই ধৰ্মনাৰায়ণে নিজক নাম দিলে গৌৰেশ্বৰ আৰু দুৰ্লভনাৰায়ণক নাম দিলে কমতেশ্বৰ, ঠিক আছে। তো এইখিনি সময়তে মই যিহেতু অকণমান আগত ক'লোৱেই যে এই ধৰ্মনাৰায়ণেই বাৰঘৰ ভূঞা পৰিয়ালক এই দুৰ্লভনাৰায়ণৰ জেগালৈ পঠাইছিলে। ভূঞাসকল মানে আমাৰ আসাম হিষ্ট্ৰীত মানে এইটো এণ্ট্ৰি মাৰিছে আৰু এতিয়া ক'ব গ'লে, ঠিক আছে। তো এতিয়া এই কমতা ৰজাসকল বিশেষকৈ ধৰ্মনাৰায়ণৰ পুত্ৰ আছিলে তাম্ৰধ্বজ আৰু দুৰ্লভনাৰায়ণৰ পুত্ৰ আছিলে ইন্দ্ৰনাৰায়ণ, ঠিক আছে। এতিয়া এইখিনি সময়তে সাহিত্য সংস্কৃতিৰ মানে অলপ উৎকৰ্ষ সাধন হৈছিলে, ঠিক আছে, বিশেষকৈ দুৰ্লভনাৰায়ণৰ সময়ত বহুত ইম্পৰ্টেণ্ট হয় এইখিনি। দুৰ্লভনাৰায়ণৰ সময়তে হেম সৰস্বতী আৰু হৰিহৰ বিপ্ৰয়ে বিভিন্ন ধৰণৰ কবিতা ৰচনা কৰিছিলে বা বিভিন্ন ধৰণৰ অৱদান আগবঢ়াইছিলে আমাৰ অসমীয়া সাহিত্যলৈ, ঠিক আছে। দুৰ্লভনাৰায়ণৰ ৰাজসভাত বা দুৰ্লভনাৰায়ণৰ পৃষ্ঠপোষকতাত হেম সৰস্বতী আৰু হৰিহৰ বিপ্ৰয়ে নিজৰ অৱদান আগবঢ়াইছিলে অসমীয়া সাহিত্যলৈ, ঠিক আছে। ঠিক তেনেকৈ দুৰ্লভনাৰায়ণৰ পুত্ৰ ইন্দ্ৰনাৰায়ণৰ সময়তো কবিৰত্ন সৰস্বতীয়ে নিজৰ অৱদান আগবঢ়াইছিলে। ঠিক তেনেদৰে তাম্ৰধ্বজ মানে ধৰ্মনাৰায়ণৰ পুত্ৰ তাম্ৰধ্বজৰ ৰাজসভাত বা পৃষ্ঠপোষকতাত ৰুদ্ৰকণ্ডলীয়ে নিজৰ অৱদান আগবঢ়াইছিল, ঠিক আছে। তো এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক সোধে যে হেম সৰস্বতী কাৰ পৃষ্ঠপোষকতাত কাম কৰিছিলে, হৰিহৰ বিপ্ৰয় কাৰ পৃষ্ঠপোষকতাত কাম কৰিছিলে, এই বস্তুকেইটা আমাৰ ইম্পৰ্টেণ্ট হয়। বিশেষকৈ দুৰ্লভনাৰায়ণ আৰু ইন্দ্ৰনাৰায়ণ নামটো বেছি ইম্পৰ্টেণ্ট হয়, দুৰ্লভনাৰায়ণ আৰু ইন্দ্ৰনাৰায়ণ, ঠিক আছে। আৰু এই ইন্দ্ৰনাৰায়ণক কিন্তু পঞ্চ গৌৰেশ্বৰ বুলিও কোৱা হয়, ঠিক আছে, পঞ্চ গৌৰেশ্বৰ বুলিও কোৱা হয়। মানে এই যে ভাগ ভাগ হৈ গৈছিলে গৌৰেশ্বৰ আৰু কমতেশ্বৰ, পিছত ইন্দ্ৰনাৰায়ণৰ সময়লৈ মানে গোটেইখিনি কম্বাইন হৈ পেলাই তেখেতে শাসন কৰিছিলে, মানে পূব পশ্চিম উত্তৰ দক্ষিণ আৰু মধ্য গোটেই পাঁচটা পৰ্চনেই শাসন কৰিছিলে, কাৰণে পঞ্চ গৌৰেশ্বৰ বুলি কোৱা হয়। পূব পশ্চিম উত্তৰ দক্ষিণ আৰু মধ্য গোটেই পাঁচ অংশই শাসন কৰিছিলে, কাৰণে তেখেতক পঞ্চ গৌৰেশ্বৰ বুলিও কোৱা হয়, ঠিক আছে। এতিয়া এইখিনি সময়তে কি হ'ল, এই ইন্দ্ৰনাৰায়ণক এজন পৰাক্ৰমী ৰজা, এজন পৰাক্ৰমী ৰজা আৰিমত্ৰই তেখেতক যুদ্ধত হৰুৱাই বা হত্যা কৰি পেলাই গোটেই কমতাপুৰ দখল কৰিলে আৰিমত্ৰ, ঠিক আছে। তো এই আমি নেক্সট আমি পঢ়িলে আমি জিতাৰী বংশ বা আৰিমত্ৰ বা জোঙাল বলোভৰ বিষয়ে আমি অলপমান চাম। আমি এইখিনিতে খালি এতিয়া এইখিনি বস্তু চাই জানি থাকিলে হ'ল যে আৰিমত্ৰৰ বংশৰ যিটো শাসন সেইটো ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰেও আছিলে দক্ষিণ পাৰেও আছিলে। উত্তৰ পাৰে এনেকুৱা আছিলে দৰঙৰ পৰা ঠিক একদম বিশ্বনাথলৈকে, একদম দৰঙৰ পৰা বিশ্বনাথলৈকে মানে
দৰং বুলি ক'ব নোৱাৰি, মানে ৰঙিয়াৰ পৰা বিশ্বনাথলৈকে, ৰঙিয়াৰ ওচৰত নাম দি লৈছিলে বৈদ্যগড় বুলি, আৰু একদম বিশ্বনাথৰ জেগাখিনি কয় প্ৰতাপগড় বুলি, মানে বৈদ্যগড়ৰ পৰা প্ৰতাপগড়লৈকে আৰিমত্তই শাসন কৰিছিলে। আৰু আৰিমত্তৰ এই উত্তৰী পুৰুষ জোঙাল বলোভাৱে ঠিক ৰহাৰ ওচৰতে শাসন কৰিছিলে। ঠিক আছে, বহুত ডাঙৰ এটা বংশ এইটো ক'ব গ'লে। ঠিক আছে, তো এইখিনিতে আমি আজি বিশেষকৈ আমি অকণমান কমতা ৰাজ্যৰ বিষয়ে আমি অকণমান চালোঁ কোনকেইজন ৰজাইনো শাসন কৰিছিলে, আৰু ইয়াতে বিশেষকৈ এনেকৈ আমি দিছোঁ, মানে এইখিনি যিখিনি পৰ্চন আমি ডিছকাছ কৰিলোঁ আজি, ইয়াতে মানে এনচিয়েণ্ট আছামো অলপ ইনভল্ভ হৈ আছে আৰু মেডিভেল আছামো ইনভল্ভ হৈ আছে, মানে প্ৰাচীন অসম আৰু মধ্যযুগীয়া অসম। ঠিক আছে, আৰু এইখিনি ষ্টাৰ্ট কৰিছোঁ আমি বিশেষকৈ 1138 এডিৰ পৰা, মানে একদম পাল বংশৰ শেষৰজন ৰজাৰ পৰা, মানে বৈদ্যদেৱৰ পৰা। ঠিক আছে, আৰু এই 1206টো কিয় মাজত দিয়া আছে, 1206 পৰাই মানে মধ্যযুগীয়া অসম আৰম্ভ হয়, যেতিয়া প্ৰথম মানে মুছলিম ইনভেজন হৈছিলে, মহম্মদ বক্তিয়াৰ খিলজীয়ে যেতিয়া প্ৰথমবাৰ অসম আক্ৰমণ কৰিছিলে, সেইখিনিৰ পৰাই মধ্যযুগীয়া অসমৰ আৰম্ভণি হয়। ঠিক আছে, আৰু যিখিনি সময়ত আৰিমত্তই ইন্দ্ৰনাৰায়ণক বধ কৰিছিলে, সেই বছৰটো হৈ গ'ল 1365। ঠিক আছে, মানে জিতাৰী বংশৰ ৰজা এজনে কমতাপুৰ যেতিয়া দখল কৰিছিলে বা জয় কৰিছিলে, সেই বছৰটো হ'ল 1365। ঠিক আছে, মানে 1138ৰ পৰা 1206লৈকে এনচিয়েণ্ট আছাম আজি ডিছকাছ কৰা জেগাখিনি, আৰু 1206ৰ পৰা 1365লৈকে যিখিনি আলোচনা কৰিলোঁ, সেইখিনি মানে মেডিভেল আছামৰ অংশ। ঠিক আছে, আৰু এইখিনিতে অকণমান মই দেখাই দিওঁ, এইটো হ'ল কানাই বৰশী বোৱা শিলালিপি। ঠিক আছে, ইয়াতে লিখা আছে এনেকৈ 1123 ইমান হেৰিত মানে তুৰস্কসকল আহি পৰাস্ত হয়, এনেকৈ লিখা আছে। লেংগুৱেজটো আমি চাম বাৰু, এইটো ইনস্ক্ৰিপশ্যনখিনি চাওঁতে একেলগে চাম কোনটো লেংগুৱেজত লিখা আছে, সেইটোৰ ওপৰতো কুৱেশ্যন হ'ব পাৰে কেতিয়াবা, কোনটো ইনস্ক্ৰিপশ্যন কোনটো লেংগুৱেজত লিখা আছিলে। ঠিক আছে, এইখিনি আছিলে আজিৰ পইণ্ট। আপোনালোকৰ যিখিনি উৎসাহ আমাৰ মানে ভাল লগাখিনি আমাক উৎসাহিত কৰে সদায়। তাৰোপৰি আজি ভিডিঅ'টো মানে ক'ব গ'লে এনে ডিমাণ্ডৰ ভিডিঅ', মানে বহুতখিনি ডিমাণ্ড আছিলে যে আসাম হিষ্ট্ৰীটো কণ্টিনিউ কৰিব লাগে, তো আমি আজি কণ্টিনিউ কৰিছোঁ। চাই থাকক, লাইক ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিব। নেভাৰ ষ্টপ লাৰ্ণিং, ষ্টে ছেফ এণ্ড হেল্ডি। থেংক ইউ ছ' মাছ।